মোক এবাৰ এজন বন্ধুৱে কৈছিল মই পাৰ্চেণ্টেজ উলিয়াব নাজানো কেনেকৈ উলিয়ায় মই তেওঁক ক'লোঁ একো ডাঙৰ কথা নহয় যিমানৰ ভিতৰত উলিয়াব লাগে সেইটো লিখি তেওঁক হাণ্ড্ৰেড পাৰ্চেণ্টৰ লগত পূৰণ কৰি দিলে পাৰ্চেণ্টেজ ওলাব পাৰি ল'ৰা হওক ল'ৰা এজনে ছশৰ ভিতৰত পাঁচশ পাইছে সৰ্ববোধ নম্বৰ তেওঁ পাঁচশ পাইছে তেতিয়া ফাইভ হাণ্ড্ৰেড বাই ছিক্স হাণ্ড্ৰেড ডিভাই ইনটো হাণ্ড্ৰেড পাৰ্চেণ্ট মানে শতাংশ এতিয়াত শূন্য শূন্য কটা গুচি গ'ল থাকিলে পাঁচশ ডিভাইডেড বাই ছয় শতাংশ এইটোক যদি আমি হৰণ কৰি দিওঁ পাম এইটি থ্ৰী পইণ্ট থ্ৰী থ্ৰী পাৰ্চেণ্ট এনেকৈ ছাত্ৰ ছাত্ৰীসকলৰ শতাংশ নম্বৰ উলিয়াব পাৰি তেওঁ ক'লে যে এইটো নহয় মোক এনেকুৱা ধৰণৰ লাগে যে ইমান টকাৰ ইমান পাৰ্চেণ্ট তেনেকৈ হ'লে কেনেকৈ উলিয়াব মই বোলো এইটোতো আৰু দুটা ধৰা হওক জিৰ' পইণ্ট টু ফাইভ পাৰ্চেণ্ট পাঁচশ পাঁচ পঞ্চাছৰ ত' জিৰ' পইণ্ট টু ফাইভ ডিভাইডেড বাই হাণ্ড্ৰেড ইনটু ফাইভ ফিফটি ইয়াত দেখিলোঁ মই জিৰ' আৰু জিৰ' কটা গুচি গ'ল তাৰপিছত ইয়াত দেখিছোঁ শূন্য দশমিক দুই পাঁচ এই শূন্য দশমিক দুই পাঁচটো আমি বুজিব লাগিব যে পঁচিছ শৰণ এশ হৈ আছে যিহেতু দুটাৰ আগত দশমিক আছে এশৰে শৰণ হৈ আছে তিনিটাৰ আগত যদি দশমিক থাকে এহেজাৰে শৰণ হৈ থাকে আৰু এটাৰ আগত দশমিক থাকিলে দহেৰে হৰণ হৈ থাকে মানে যিমানটাৰ আগত দশমিক থাকিব সিমানটা শূন্য তাৰ আগত এক বহে এতিয়া ইয়াত দুটাৰ আগত দশমিক গতিকে মই ইয়াত এশ দিছোঁ তো এই অংকটো গৈ এনেকুৱা ৰূপ ল'লে টুৱেণ্টি ফাইভ ডিভাইডেড বাই হাণ্ড টেন ইন্টু হাণ্ড্ৰেড আকৌ ইফালে ইন্টু ফিফটি ফাইভ এতিয়া এইখিনি কৰি মই থাৰ্টিন পইণ্ট ছেভেণ্টি ফাইভ পালোঁ থাৰ্টিন পইণ্ট ছেভেণ্টি ফাইভ ডিভাইডেড বাই থাউজেণ্ড এতিয়া এহেজাৰে যে হৰণ হৈ আছে তিনিটা শূন্যৰ আগত এক গতিকে তিনিটাৰ আগত দশমিকটো পৰি যাব তাৰমানে ওৱান পইণ্ট থ্ৰী ছেভেন ফাইভ এইটোৱে হৈছে পাঁচশ পঞ্চাছৰ শূন্য দশমিক দুই পাঁচ শতাংশ এইটো তেওঁ অলপ চিন্তা কৰি থাকিলে তাৰপিছত ক'লে নহয় মোৰ হাতত পয়ষষ্ঠি হাজাৰ টকা আছে আৰু বেংকে মোক কৈছে ছিক্স পইণ্ট ফাইভ পাৰ্চেণ্টকৈ দিম বছৰত মই বোলো সেইটোকে খোলা খুলিকৈ কৈ দিয়া নাই কিয় তেতিয়াহ'লে তুমি এনেকৈ ধৰণে কৰিব লাগিব ছিক্সটি ফাইভ থাউজেণ্ড ইন্টু ছিক্স পইণ্ট ফাইভ বাই হাণ্ড্ৰেড ইয়াত দুটা শূন্য দুটা শূন্য কটা গুচি গ'ল তাৰপিছত থাকিলে ছিক্স ফিফটি এই যে এটাৰ আগত দশমিক আছিলে পাঁচৰ আগত দশমিক আছিলে মই দহেৰে হৰণ কৰি দিলোঁ তাৰপিছত শূন্য শূন্য কটা গুচি গ'ল এতিয়া থাকিলে ছিক্সটি ফাইভ ইণ্টু ছিক্সটি ফাইভ অৰ্থাৎ দুইটা পূৰণ কৰিলে পাম ৰুপিজ ফ'ৰ টু টু ফাইভ মানে চাৰি হেজাৰ দুশ পঁচিছ টকা তেওঁ বছৰেকত ইমান টকাৰ ওপৰত পাব তাৰপিছত তেওঁ অলপ সুখ মনেৰে গুচি গ'ল